প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি ৰাখিবলৈ নাপাহৰিব, যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আহিছে তেওঁলোকলৈ ধন্যবাদ। আৰু আজি আমি এই ভিডিঅ'টোত Hslc 2021ৰ বাবে কেইটামান ইম্পৰ্টেণ্ট কাৰেক্ট এনচাৰৰ বিষয়ে আলোচনা কৰিম। আৰু কাৰেক্ট এনচাৰৰ ওপৰত মই আগতেও কেইবাটাও ভিডিঅ' বনাইছিলোঁ, আৰু যদি আপুনি ভিডিঅ'কেইটা চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম, আপুনি গৈ চাই ল'ব পাৰিব। প্ৰথম আছে when he came I write a letter। আৰু যদি বাক্যটোত when থাকে আৰু তাৰে এটা বাক্য যদি past indefinite টেন্সত থাকে, তেতিয়া আমি আনটো বাক্য past continuous টেন্সত কাৰেক্ট কৰিব লাগে। গতিকে when আছে, বাক্যটোত when আছে আৰু প্ৰথম যিটো বাক্য he came, এই বাক্যটো past indefinite টেন্সত আছে। আৰু এই বাক্যটো past indefinite টেন্সত আছে বুলি কেনেধৰণে গম পালোঁ? ইয়াৰ যিটো ভাৰ্ব came, এই came ভাৰ্বটো ভাৰ্বৰ পাষ্ট ফৰ্মত আছে, 2 নম্বৰ ফৰ্মত আছে। গতিকে এই যিটো সেন্টেন্স হি কেম, এই বাক্যটো পাষ্ট ইনডেফিনিট টেন্সত আছে। গতিকে আমি পিছৰ যিটো বাক্য, সেই পিছৰ বাক্যটো আমাক কাৰেক্ট কৰিবলৈ দিয়া আছে। গতিকে আমি সেই বাক্যটো পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব। অৰ্থাৎ যদি বাক্যটোত when থাকে আৰু এটা বাক্য পাষ্ট ইনডেফিনিট টেন্সত থাকে, তেতিয়া আমি আনটো বাক্য পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব। গতিকে পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিবৰ কাৰণে ছাবজেক্টৰ পিছতে ৱাজ বা ৱেৰ আহিব। আৰু যদি ছাবজেক্টটো ছিংগুলাৰ নাম্বাৰ হয়, অৰ্থাৎ এটাক বুজায়, তেতিয়া আমি ৱাজ ব্যৱহাৰ কৰিম। আই বুলি কওঁতে এটাক বুজাইছে, ছিংগুলাৰ নাম্বাৰ হৈছে, গতিকে তাৰ লগত ৱাজ ব্যৱহাৰ হ'ব। গতিকে আই ৱাজ। আৰু ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মৰ লগত ING যোগ কৰিব লাগিব। গতিকে ৰাইটটো ৰাইটৰ লগত ING যোগ হ'ব। আৰু আমি মন কৰিব লাগিব, যিবিলাক ভাৰ্বৰ পিছত সাধাৰণতে ই থাকে আৰু ING লগাওঁতে সেই ইটো উঠি পেলাই ING যোগ হয়। গতিকে ৰাইটিংটো WRIT ইটো উঠি যাব, ইটো উঠাৰ পিছত ING যোগ হ'ব। when he came I was writing a letter। ইয়াৰ পিছত আছে the scooter hit him while he walked along the road। আৰু যদি বাক্যটোত while থাকে, তেতিয়া আমি while থাকিলেও whileৰ পিছৰ যিটো বাক্য, সেই বাক্যটো আমি past continuous টেন্সত কাৰেক্ট কৰিব লাগিব। গতিকে the scooter hit him while he was walking along the road। গতিকে ছাবজেক্টৰ পিছতে ৱাজ আহিছে, ৱাজ বা ৱেৰ আহিব। হিটো একবচন, এটাক বুজাইছে, গতিকে ৱাজ আহিব আৰু ভাৰ্বৰ লগত ING যোগ কৰিব লাগিব। গতিকে দ্য স্কুটাৰ হিট হিম while he was walking along the road। ইয়াৰ পিছত আছে দ্য লেডি ফেল ডাউন while she climbed the steps। দ্য লেডি ফেল ডাউন, এই বাক্যটো পাষ্ট ইনডেফিনিট টেন্সত আছে। গতিকে আমি পিছৰ যিটো বাক্য, সেই বাক্যটো আমি পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব, কাৰণ বাক্যটোত while আছে। গতিকে আমি while থাকিলে আমি পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব। গতিকে পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিবৰ কাৰণে ৱাজ আহিব, ছাবজেক্টৰ পিছতে ৱাজ বা ৱেৰ আহিব। গতিকে চিটো ছিংগুলাৰ নাম্বাৰ, সেইকাৰণে ইয়াৰ পিছত ৱাজ আহিছে আৰু ভাৰ্বৰ লগত ING যোগ হ'ব। গতিকে দ্য লেডি ফেল ডাউন while she was climbing the steps। ইয়াৰ পিছত আছে I read when he came। আৰু বাক্যটোত when আছে আৰু এটা বাক্য he came, এই বাক্যটো পাষ্ট ইনডেফিনিট টেন্সত আছে। গতিকে আমি ব্ৰেকেট দিয়া যিটো বাক্য, যিটো বাক্যৰ ভাৰ্বটোত ব্ৰেকেট দিয়া আছে, গতিকে আমি সেই বাক্যটো আমি পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব। কাৰণ আমি জানো যে যদি বাক্যটোত when থাকে আৰু এটা বাক্য পাষ্ট ইনডেফিনিট টেন্সত থাকে, তেতিয়া আমি আনটো বাক্য, ইটো বাক্য আমি পাষ্ট কণ্টিনিউৱাছ টেন্সত কাৰেক্ট কৰিব লাগিব। গতিকে এইটো হ'ব I was reading when he came।